Good morning, dear students. I hope everyone is fine. My name is Corona Fukon. I am assistant professor in the Department of Economics, Digboy College. So, in today's class, we are going to discuss some of the very basic concepts of economics, some of the very preliminary concepts, in fact. In today's class, we are going to cover the meaning of economics, the definitions of economics given by different scholars, and then scope of economics, and lastly, macroeconomics versus macroeconomics. So before going to the class, I would like to clarify some points. Firstly, I shall use both Assamese and English as the medium of teaching because some of you are from Assamese medium. So secondly, if you have any doubts or any questions related to this class, please leave a comment in the comment box, and you may also give your valuable feedback or suggestion in the comment box. So let us start the class. First of all, let us discuss the meaning of economics. অৰ্থনীতিৰ অৰ্থনো কি সেই বিষয়ে আমি প্ৰথমতে আলোচনা কৰোঁ আহা আৰু সাধাৰণতে আমাক যদি সোধা হয় অৰ্থনীতি মানেনো কি বা সাধাৰণ মানুহ এজনক যদি সোধা হয় যে অৰ্থনীতি মানেনো আচলতে কি হয় তেওঁ বাৰু কি কেনেধৰণে উত্তৰটো দিব চ' হোৱাট ইজ আৱাৰ বেচিক আইডিয়া এবাউট ইকনমিক্স সাধাৰণ মানুহ এজনক যদি সোধা হয় বা সাধাৰণ ছাত্ৰ এজনক সোধা হয় অৰ্থনীতি মানেনো কি তেতিয়াহ'লে তেওঁ হয়তো ক'ব যে ই এটা সমাজ বিজ্ঞানৰ শাখা ইট ইজ এ ব্ৰাঞ্চ অফ ছ'চিয়েল চায়েন্স বা কোনোবাই ক'ব ইট ষ্টাডিজ এবাউট মাৰ্কেট মেকানিজিম প্ৰডাকশ্যন ট্ৰেড এটচেট্ৰা ই বজাৰ ব্যৱস্থা উৎপাদন বাণিজ্য আদিৰ বিষয়ে আলোচনা কৰে কোনোৱে আকৌ ক'ব ইট ষ্টাডিজ এবাউট মানি বেংকছ বাজেট এটচেট্ৰা ই টকা বেংক বাজেট আদিৰ বিষয়ে আলোচনা কৰে কিন্তু অৰ্থনীতিৰ বিষয়বস্তু বা অৰ্থনীতিৰ যি পৰিসৰ সেইটো যথেষ্ট ব্যাপক অৰ্থনীতিয়ে টকা বেংক বাজেট এইবিলাকৰ উপৰিও আন যথেষ্ট ভালেমান বিষয়ৰ ওপৰত আলোচনা কৰে মানৱ সমাজত ঘটি থকা বিভিন্ন আৰ্থিক সমস্যাৰ পৰা আৰম্ভ কৰি সম্পদবিলাকৰ কেনেদৰে আমি উচিত ব্যৱহাৰ কৰিব লাগিব হাউ টু ইউটিলাইজ আৱাৰ ৰিচোৰ্চেছ আৱাৰ লিমিটেড ৰিচোৰ্চেছ হাউ টু পুট দেম ইন অল্টাৰনেটিভ ইউজেছ এই গোটেইবিলাকৰ বিষয়ে আচলতে ইকনমিক্সে ডিছকাছ কৰে ইকনমিক্সে আচলতে কি বিষয়ৰ ওপৰত আলোচনা কৰে সেই সম্পৰ্কে ভালদৰে জানিবৰ কাৰণে আমি অৰ্থনীতি বিজ্ঞানৰ ইতিহাস জনাৰ আৱশ্যকতা আছে গতিকে আমি অৰ্থনীতি বিজ্ঞানৰ ইতিহাস বিষয়ে আমি কিছু কথা আলোচনা কৰোঁ প্ৰথম কথাটো হৈ গ'ল অৰ্থনীতি বিজ্ঞানৰ পিতৃ কোন তোমালোকক যদি সোধা হয় হু ইজ দ্য ফাদাৰ অফ ইকনমিক্স তোমালোকে কি ক'বা বাৰু আমি সকলোৱে জানো যে অৰ্থনীতি বিজ্ঞানৰ পিতৃ হৈছে আডাম স্মিথ এগৰাকী স্কটিছ স্কলাৰ আছিলে হি ৱাজ এন স্কটিছ স্কলাৰ এণ্ড হি ইন্ট্ৰডিউচড the subject economics for the first time in the history in a book written in 1776. The name of the book is An Enquiry into the Nature and the Causes of the Wealth of Nations. তেওঁ এগৰাকী স্কটলেণ্ডৰ পণ্ডিত আছিল আৰু তেওঁ পোনপ্ৰথমবাৰৰ কাৰণে অৰ্থনীতি বিষয়টো আলোচনা কৰিছিল অৰ্থনীতি বিষয়টোৰ জন্ম দিছিল আচলতে তেওঁৰ এখন বিখ্যাত গ্ৰন্থখনৰ নাম আছিল এন এনকুৱাৰী ইনটু দি নেচাৰ এণ্ড দি কজেছ অফ দি ৱেল্থ অফ নেশ্যনছ সেই গ্ৰন্থখন তেওঁ 1776 চনত লিখি উলিয়াইছিল সেই গ্ৰন্থখনতে তেওঁ পোনপ্ৰথমে অৰ্থনীতি বিজ্ঞানৰ জন্ম দিছিল that is why he is known as the father of economics so অৰ্থনীতি বিজ্ঞান সম্পৰ্কে আচলতে আডাম স্মিথে এটা বিখ্যাত সংজ্ঞাত দিছিল তেওঁৰ সংজ্ঞাটোক আমি অৰ্থনীতি বিজ্ঞানৰ সম্পদৰ সংজ্ঞা বুলি কওঁ হিজ ডেফিনেশ্যন ইজ ন'ন এজ দি ৱেল্থ ডেফিনেশ্যন অফ ইকনমিক্স চ' আডাম স্মিথে অৰ্থনীতিৰ সংজ্ঞাটো এনেদৰে দিছিল ইকনমিক্স ইজ দি চায়েন্স অফ ৱেল্থ তেওঁৰ মতে অৰ্থনীতি হৈছে সম্পদৰ বিষয় অধ্যয়ন কৰা বিজ্ঞান অৰ্থনীতি হ'ল সম্পদৰ বিজ্ঞান এতিয়া তোমালোকৰ মনত এটা কুৱেশ্যন আহিব পাৰে কুৱেশ্যন মে কাম টু ইয়ৰ মাইণ্ড এবাউট দি মিনিং অফ ৱেল্থ মানেনো কি হয় ৱেল্থ মিনছ ৰিচোৰ্চ অৰ দ'জ কমডিটিজ ডেট কেন ছেটিছফাই হিউমেন ৱান্টছ আমি জানো যে মানুহৰ বিভিন্ন অভাৱ আছে বিভিন্ন প্ৰয়োজনীয়তা আছে সেই প্ৰয়োজনীয়তাটো পূৰণ কৰিবৰ জোখাৰে মানুহক কিছুমান সম্পদৰ প্ৰয়োজন হয় তোমাৰ ভোক লাগিলে তুমি ভাত খালা ভাতটো এটা সম্পদ হ'ব পাৰে তোমাৰ এটা চিনেমা এখন চাবলৈ মন গ'ল তুমি চিনেমা চালা তুমি লেপটপটো খুলিলা লেপটপত চিনেমা এখন চালা গতিকে লেপটপটো এটা সম্পদ চিনেমাখনো এটা সম্পদ চ' ৰিচোৰ্চেছ মিনছ দ'জ কমডিটিজ হুইচ কেন ছেটিছফাই হিউমেন ৱান্টছ এণ্ড ৰিচোৰ্চেছ আৰ ন'ন এজ ৱেল্থ আৰু একৰ্ডিং টু আডাম স্মিথ ইকনমিক্স ইজ দি ষ্টাডি অফ ৱেল্থ ইন আদাৰ ৱৰ্ডছ ইকনমিক্স ইজ দি science of
wealth. কিন্তু আডাম স্মিথৰ যিটো সংজ্ঞা, আডাম স্মিথে যিটো ক'লে যে ইকনমিক্স হৈছে সম্পদৰ বিজ্ঞান, এই সংজ্ঞাটো কিন্তু সম্পূৰ্ণ নহয়, কাৰণ তেওঁ কেৱল সম্পদতে ইকনমিক্সটোক কি কৰিলে, আবদ্ধ কৰি থৈ দিলে। সেইটো কাৰণে আমি ক'ম ইকনমিক্সৰ যিটো সংজ্ঞা দিছে আডাম স্মিথে, সেইটো যথেষ্ট ঠেক পৰিসৰৰ, মানে নেৰো। Smith's definition is much materialistic. আমি সেইটো ক'ব পাৰোঁ, materialistic means বস্তুবাদী, সম্পদৰ ওপৰত অধিক গুৰুত্ব দিছে। It does not give any importance to human welfare. মানুহৰ মানৱ সমাজৰ কল্যাণৰ দিশসমূহক এই তেওঁৰ সংজ্ঞাটোৱে আওকাণ কৰিছে। কাৰণ সম্পদ আৰু কল্যাণ সেইটোৰ মাজত, সেই দুটা ধাৰণাৰ মাজত পাৰ্থক্য আছে। কাৰণ যিকোনো সম্পদে কল্যাণ সৃষ্টি নকৰিবও পাৰে। Because some commodities such as wine, cigarette, those commodities may satisfy human wants. So that is why they are resources, but those resources are not good for human welfare. কাৰণ আমি জানো মাদক দ্ৰব্য, চিগাৰেট আদি কিছুমান সামগ্ৰী, সেইবিলাক সম্পদ হ'ব পাৰে, সেইবিলাকে মানুহৰ অভাৱ পূৰণ কৰিব পাৰে, কিন্তু সেইবিলাকক আমি কেতিয়াও মানৱ কল্যাণৰ কাৰণে আৱশ্যকীয় বুলি ক'ব নোৱাৰোঁ। স্মিথৰ সংজ্ঞাটোৱে কৰিলে কি, যে কেৱল সম্পদৰ ওপৰত গুৰুত্ব দিলে। Smith's definition has given importance to resources and wealth only, but it has not given any importance to human welfare. Because some commodities or some resources may not be helpful for for social welfare. Some resources may in fact be dangerous or threat to human welfare. So গতিকে আমি আলোচনা কৰিছোঁ যে আডাম স্মিথৰ যিটো সংজ্ঞা অৰ্থনীতিৰ, সেইটোৰ কিছুমান সীমাবদ্ধতা আছে। আডাম স্মিথছ ডেফিনেশ্যন হেভ চাম লিমিটেশ্যনছ। চ' আডাম স্মিথৰ সংজ্ঞাটোত কি কৰা হৈছে, আডাম স্মিথৰ সংজ্ঞাটো সম্পদৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰা হৈছে। ইট হেজ ইগন'ৰ্ড the human welfare part. So one of the most important definitions known as Marshall's welfare definition. সেই মাৰ্শ্বেলৰ এটা সংজ্ঞা আছে, আলফ্ৰেড মাৰ্শ্বেলে অৰ্থনীতিৰ বিষয়ে এটা সংজ্ঞা দাঙি ধৰিছে। সেই সংজ্ঞাটোক আমি কি বুলি কওঁ, মাৰ্শ্বেলৰ কল্যাণ সূত্ৰ। সেই কল্যাণ সূত্ৰটোৰ বিষয়ে আমি আলোচনা কৰাটো ভাল হ'ব। এই সূত্ৰটো তেওঁৰ প্ৰিন্সিপলছ অফ ইকনমিক্স নামৰ এখন গ্ৰন্থ 1890ত প্ৰকাশিত এখন বিখ্যাত গ্ৰন্থত মাৰ্শ্বেলে এই সংজ্ঞাটো আগবঢ়াইছিলে। গতিকে এই সংজ্ঞাটোত মাৰ্শ্বেলে কৈছে যে অৰ্থবিজ্ঞান হ'ল মানৱ সমাজৰ এক অধ্যয়ন, যি দৈনন্দিন জীৱনত প্ৰয়োজনীয় সামগ্ৰীসমূহৰ কাৰণে মানুহ বা মানৱ সমাজে কিদৰে কাৰ্য কৰে তাক অধ্যয়ন কৰে। বা ইকনমিক্স ইজ দ্য ষ্টাডি অফ মেনকাইণ্ড in the ordinary business of life. It examines that part of individual and social action which is most closely connected with the attainment and with the use of the material requisites of well-being. গতিকে এই মাৰ্শ্বেলৰ যিটো সংজ্ঞা, অৰ্থনীতি বিজ্ঞান সম্পৰ্কে মাৰ্শ্বেলে যিটো সংজ্ঞা আগবঢ়াইছে, এই সংজ্ঞাটোত কি কৰা হৈছে, মানুহৰ কল্যাণ বা মানৱ সমাজৰ কল্যাণৰ সম্পৰ্কে আলোকপাত কৰা হৈছে। মাৰ্শ্বেলছ ডেফিনেশ্যন হেজ given due importance to the welfare, human welfare in the society. গতিকে তেওঁ ইয়াত মেনকাইণ্ডৰ কথা কৈছে। He has mentioned about mankind. He has mentioned about the economic well-being, social well-being. গতিকে this definition of economics is known as the welfare definition of economics. গতিকে এইটো খুব গুৰুত্বপূৰ্ণ এটা সংজ্ঞা হয়। এই সংজ্ঞাটো তোমালোকে মনত থ'বা। এইটো চমুকে মনত থ'লেও হ'ব। ইকনমিক্স ইজ দ্য ষ্টাডি অফ মেনকাইণ্ড ইন দি অৰ্ডিনেৰী বিজনেছ অফ লাইফ, and it examines that part of individual and social action which is most closely connected with the attainment and with the use of material requisites of well-being. আৰু এই তত্ত্বটো বা এই সংজ্ঞাটো প্ৰকাশ পাইছিলে তেওঁৰ প্ৰিন্সিপলছ অফ ইকনমিক্স নামৰ গ্ৰন্থখনত 1890 চনত প্ৰকাশিত হোৱা এখন গ্ৰন্থ, প্ৰিন্সিপলছ অফ ইকনমিক্স। ইন দ্যাট পাৰ্টিকুলাৰ বুক দিছ ফেমাছ definition was published. Discuss one of the most important definitions of economics, the Robbins definition, which is known as the scarcity definition of economics. গতিকে ৰবিনছৰ যিটো সংজ্ঞা আছে, অধ্যাপক ৰবিনছৰ যিটো সংজ্ঞা অৰ্থনীতি বিজ্ঞান সম্পৰ্কে ৰবিনছে যিটো সংজ্ঞা আগবঢ়াইছে, সেইটোক আমি দুষ্প্ৰাপ্যতাৰ সূত্ৰ বুলি বা দুষ্প্ৰাপ্যতাৰ সংজ্ঞা বুলি কওঁ। ৰবিনছ ডেফিনেশ্যন ইজ ন'ন এজ দি scarcity definition of economics. So
According to Professor Robbins, economics is the science which studies human behavior as a relationship between ends and scarce means which have alternative uses. গতিকে ৰবিনছৰ মতে প্ৰফেসৰ ৰবিনছৰ মতে অৰ্থনীতি হৈছে প্ৰথমতে এটা বিজ্ঞান ইকনমিক্স ইজ এ সায়েন্স দ্বিতীয় কথাটো হৈ গ'ল ইট ষ্টাডিজ হিউম্যান বিহেভিয়াৰ অৰ্থনীতিয়ে কি কৰে মানুহৰ আচৰণ সম্পৰ্কে অধ্যয়ন কৰে it studies about human behavior thirdly economics studies the relationship between ends and scarce means ends মানে কি হয় ends means unlimited ones and scarce means limited resources গতিকে ends মানে হৈছে অসীম অভাৱ আৰু scarce means মানে হৈছে সীমিত সম্পদ গতিকে অৰ্থনীতি বিজ্ঞান হৈছে এনে এটা বিষয় যি অসীম অভাৱ আৰু সীমিত সম্পদৰ মাজত সম্পৰ্কৰ বিষয়ে অধ্যয়ন কৰে গতিকে আমি জানো যে আমাৰ অভাৱবিলাক অসীম we have unlimited ones আমাৰ বিভিন্ন অভাৱ আছে আমাৰ অভাৱৰ কোনো সীমা নাই কিন্তু আমাৰ অভাৱসমূহ পূৰণ কৰিবৰ কাৰণে আমাৰ যিবিলাক সম্পদ আছে সেইবিলাক তেনেই সীমিত we have unlimited ones but the resources which are available for which are available for satisfying the unlimited ones are limited গতিকে অৰ্থনীতি বিজ্ঞান হৈছে এনে এটা বিষয় যি এই ধৰণৰ কথাবিলাক মানে মানুহে কেনেকৈ নিজৰ অসীম অভাৱসমূহ পূৰণ কৰিব সীমিত সম্পদবিলাকৰ যোগেদি সীমিত সম্পদবিলাক ভোগ কৰি সেই সম্পৰ্কে অৰ্থনীতি বিজ্ঞানে আলোচনা আগবঢ়ায় তাৰপিছতে ৰবিনছে এটা কথা কৈছে যে ইট ষ্টাডিজ দোজ গুডছ হুইচ হেভ অল্টাৰনেটিভ ইউজেছ অৰ্থনীতি যিবিলাক সম্পদৰ বিকল্প ব্যৱহাৰযোগ্য সামগ্ৰীসমূহৰ বিষয়ে অৰ্থনীতি বিজ্ঞানে আলোচনা কৰে তে বিকল্প ব্যৱহাৰযোগ্য সামগ্ৰী মানে কি হয় হোৱাট ডু ইউ মিন বাই অল্টাৰনেটিভ ইউজেছ অফ এ পাৰ্টিকুলাৰ কমোডিটি অল্টাৰনেটিভ ইউজেছ মিনছ সেভাৰেল ইউজেছ এ পাৰ্টিকুলাৰ ৰিচোৰ্চ কেন বি পুট ইন সেভাৰেল ইউজেছ ফৰ এক্সাম্পল কোল কয়লা কোলটো কি কৰিব পাৰোঁ কোল কেন বি পুট ইন সেভাৰেল ইউজেছ ফৰ এক্সাম্পল you can use coal for running a train for generating electricity for cooking also you can use coal আমি কয়লাক বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰোঁ উদাহৰণস্বৰূপে কয়লাক আমি ৰেল গাড়ী চলাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰোঁ বিদ্যুৎ উৎপাদন কৰিবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰোঁ নতুবা আমি ৰন্ধন প্ৰণালী ৰন্ধন কাৰ্যৰ কাৰণেও আমি কয়লাক ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া কয়লাৰ ইমানবিলাক ব্যৱহাৰ আছে কিন্তু তুমি কোনটো পাৰ্টিকুলাৰ ইউজৰ কাৰণে তুমি কয়লা ইউজ কৰিবা সেইটো তুমি কি কৰিব লাগিব সিদ্ধান্ত কৰিব লাগিব we have to decide for which particular use we have to apply coal এটা কোলটো আমি কোনটো বিশেষ কামত ব্যৱহাৰ কৰিম সেই সম্পৰ্কে আলোচনা কৰিব লাগিব এই গোটেইবিলাক কথা আচলতে কি কৰে অৰ্থনীতি বিজ্ঞান আলোচনা কৰে বুলি ৰবিনছে কৈছে তাৰমানে ৰবিনছৰ যিটো সংজ্ঞা এই সংজ্ঞাটোৰ মূল বিষয়টো হৈছে our ones are unlimited but resources to satisfy unlimited ones are limited resources are limited but ones are unlimited so economics কি কৰে economics establishes a link between the limited resources and our unlimited ones so Robbins definition is known as the scarcity definition Robbins সংজ্ঞাটোক দুষ্প্ৰাপ্যতাৰ সূত্ৰ বুলি কোৱা হয় আৰু it is one of the best definitions of economics এটো হৈছে অৰ্থনীতি বিজ্ঞানৰ এটা খুব গুৰুত্বপূৰ্ণ সংজ্ঞা গতিকে আৰু ৰবিনছৰ যেটো তোমালোকে মনত থবা ৰবিনছৰ এই সংজ্ঞাটো তেওঁৰ essay on the nature and significance of economic science সেই কিতাপখনত এই গ্ৰন্থখনত প্ৰকাশ হৈছিল in this particular famous book published in 1932 this definition was published so Robinson's যেটো সংজ্ঞা হেতু তোমালোকে মনত থবা এটো খুব গুৰুত্বপূৰ্ণ সংজ্ঞা economics is the science which studies human behavior as a relationship between ends and scarce means which have alternative uses we have discussed three important definitions of economics ইতিমধ্যে আমি অৰ্থনীতি বিজ্ঞানৰ তিনিটা গুৰুত্বপূৰ্ণ সংজ্ঞা অধ্যয়ন কৰিছো first of all we have discussed the Adam Smith's wealth definition প্ৰথমতে আমি Adam Smith আগবঢ়োৱা সম্পদৰ সংজ্ঞাটো আলোচনা কৰিলো after that we discussed the Marshall's welfare definition তাৰ পিছত আমি মাৰ্শ্বেলৰ যেটো কল্যাণ সূত্ৰ হেতু আলোচনা কৰিলো আৰু শেষত অৰ্থনীতি বিজ্ঞান সম্পৰ্কে আগবঢ়োৱা এটা গুৰুত্বপূৰ্ণ সংজ্ঞা যেটো অধ্যাপক ৰবিনছে আগবঢ়াইছিল দুষ্প্ৰাপ্যতাৰ সূত্ৰ হেতু আলোচনা কৰিছো lastly we have discussed the
Professor Robbins' scarcity definition, which is considered to be one of the most important definitions of economics. তাৰ পিছতে গোটেইকেইটা সংজ্ঞা আলোচনা কৰাৰ পিছত অৰ্থনীতি বিজ্ঞান সম্পৰ্কে আমাৰ এটা স্পষ্ট বা এটা সম্যক ধাৰণা সৃষ্টি হৈছে। গতিকে সেই ধাৰণাৰ ভিত্তিত আমি অৰ্থনীতিৰ বিষয়ে আমি নিজাববীয়াকৈ এটা সংজ্ঞা দাঙি ধৰিব পৰাকৈ আমাৰ কিছু জ্ঞান হৈছে। Now we can give a definition of economics ourselves. Let us try to give a definition by ourselves. So আমি ক'ব পাৰো যে ইতিমধ্যে যিখিনি আলোচনা কৰিল তাৰ ওপৰত ভিত্তি কৰি আমি এটা কথা ক'ব পাৰো যে অৰ্থনীতি হ'ল সমাজ বিজ্ঞানৰ সেইটো শাখা যি মানুহৰ অসীম অভাৱসমূহ পূৰণ কৰিবলৈ সীমিত সম্পদসমূহক কিদৰে ব্যৱহাৰ কৰিব লাগিব আৰু তাৰ লগত জড়িত বিভিন্ন বিষয় যেনে উৎপাদন, বিতৰণ, বজাৰ, আন্তঃৰাষ্ট্ৰীয় বাণিজ্য আদিৰ বিষয়ে অধ্যয়ন কৰে। Economics is a branch of social science which studies the different ways of the utilization of limited resources in order to satisfy the unlimited human wants and the matters connected to this problem like production, distribution, market, international trade, etc. গতিকে ফাৰ্ষ্ট অফ অল প্ৰথম কথাটো হ'ল ইকনমিক্স ইজ এ ব্ৰাঞ্চ অফ ছ'চিয়েল চায়েন্স। অৰ্থনীতিটো হৈছে কি সমাজ বিজ্ঞানৰ এটা শাখা। গতিকে আগৰ এটা সংজ্ঞা আছিলে পাৰহেপছ ইন ৰবিন্স ডেফিনেশ্যনছ। ৰবিন্সৰ সূত্ৰটোত আমাৰ কি আছিলে ইকনমিক্স ইজ এ চায়েন্স, কিন্তু আমি আচলতে এইটোক আমি ছ'চিয়েল চায়েন্স বুলি ক'ম। চায়েন্স বুলি ক'লে আমাৰ দুটা আছে, বিজ্ঞান দুটা ধৰণৰ। বিজ্ঞান এটা হৈছে প্ৰাকৃতিক বিজ্ঞান আৰু এটা হৈছে সমাজ বিজ্ঞান। Science is of two types, natural science and social science. Natural science বুলি ক'লে আমাৰ কোনবোৰ আহিব পদাৰ্থ বিজ্ঞান, ৰসায়ন বিজ্ঞান, উদ্ভিদ বিজ্ঞান বা জ্যোতিৰ্বিজ্ঞান, সেইবিলাক আমাৰ natural science. Natural science includes physics, chemistry, mathematics, astronomy, etc. So, but economics is not a natural science. অৰ্থনীতিটো এটা তেনেকুৱা প্ৰাকৃতিক বিজ্ঞান নহয়। ইকনমিক্সটো কি হয় অৰ্থনীতি হৈছে এটা সামাজিক বিজ্ঞান, সমাজ বিজ্ঞান, ছ'চিয়েল চায়েন্স। গতিকে ই সমাজ বিজ্ঞানৰ বিভিন্ন যিবিলাক ভাগ আছে, যিবিলাক শাখা আছে, যেনেকৈ আমাৰ বুৰঞ্জী আছে, যেনেকৈ আমাৰ ৰাজনীতি বিজ্ঞান আছে, সমাজতত্ত্ব আছে, ঠিক তেনেদৰে ইকনমিক্সটো হৈছে সমাজ বিজ্ঞানৰ এটা ভাগ। ইট ইজ এ ব্ৰাঞ্চ অফ ছ'চিয়েল চায়েন্স। এতিয়া ই কি কৰে ইকনমিক্স ষ্টাডিজ দি ডিফাৰেণ্ট ৱেজ অফ দি ইউটিলাইজেশ্যন অফ লিমিটেড ৰিচোৰ্চেছ ইন অৰ্ডাৰ টু satisfy the unlimited human wants. তো ৰবিন্সৰ ডেফিনেশ্যনত আমি ইতিমধ্যে পাইছোঁ যে মানুহৰ অভাৱবিলাক হৈছে অসীম কিন্তু সম্পদবিলাক হৈছে সীমিত। গতিকে সীমিত সম্পদবিলাকক আমি কিদৰে ব্যৱহাৰ কৰি অসীম অভাৱ পূৰণ কৰিব পাৰোঁ সেই সম্পৰ্কে অৰ্থনীতি বিজ্ঞানে বিস্তৃতভাৱে আলোচনা কৰে, সেইটো কথা আমি ক'ব পাৰোঁ। আৰু এই বিষয়বিলাকৰ লগত জড়িত কিছুমান বিষয়ো অৰ্থনীতি বিজ্ঞানে আলোচনা কৰে। It studies the matters connected to the utilization of limited resources in order to satisfy the unlimited human wants, and those matters connected are like production, distribution, market, international trade, etc. গতিকে এইবিলাক উৎপাদন, বিতৰণ, বজাৰ, আন্তঃৰাষ্ট্ৰীয় বাণিজ্য এইবিলাক সম্পৰ্কেও কি কৰে আমাৰ অৰ্থনীতি বিজ্ঞানে আলোচনা কৰে। Come to know that the scope of economics is much bigger. So অৰ্থনীতিৰ যিটো আমাৰ পৰিসৰ, অৰ্থনীতি বিজ্ঞানৰ যিটো পৰিসৰ সেইটো যথেষ্ট ডাঙৰ। গতিকে ইমান ডাঙৰ বিস্তৃত পৰিসৰৰ বিষয় এটা আলোচনা কৰিবলৈ হ'লে কি কৰিব লাগিব আমি প্ৰণালীবদ্ধভাৱে অধ্যয়ন কৰিব লাগিব। সেইটো কাৰণে আমি কি কৰিছোঁ অৰ্থনীতি বিজ্ঞানৰ যিবিলাক বিষয় আছে সেইবিলাকক আমি দুটা ভাগত বা দুটা শাখাত ভাগ কৰি আলোচনা কৰোঁ। We discuss the different topics of economics, dividing them in two branches, two sections. গতিকে এটা ভাগক আমি মাইক্ৰ'ইকনমিক্স বুলি কওঁ আৰু আনটো ভাগক কি বুলি কওঁ মেক্ৰ'ইকনমিক্স বুলি কওঁ। So the subject matter of economics has been studied under two broad branches, first of all microeconomics and then macroeconomics. অধ্যয়নৰ পৰিসৰৰ ভিত্তিত অৰ্থনীতি বিজ্ঞানক দুটি শাখাত বিভক্ত কৰা হৈছে। প্ৰথমটো হৈছে ব্যষ্টিবাদী অৰ্থনীতি আৰু সমষ্টিবাদী অৰ্থনীতি। এতিয়া প্ৰথমতে আমি ব্যষ্টিবাদী অৰ্থনীতিনো কি হয় সেই সম্পৰ্কে আলোচনা কৰোঁ। মাইক্ৰ'ইকনমিক্স। What is microeconomics? So first of all, মাইক্ৰ' মানেনো কি? তোমালোকে নিশ্চয় জানা যে মাইক্ৰ' মানে হৈছে স্মল, মাইক্ৰ' মানে স্মল অৰ টাইনি, একেবাৰে সৰু সৰু। যেনেকৈ আমি মাইক্ৰস্কোপ বুলি ক'লে কি বুলি বুজি পাওঁ? মাইক্ৰস্কোপ ক'লে কি হয় আমি একদম ক্ষুদ্ৰ যিবিলাক বস্তু আছে সেইবিলাক চাবৰ কাৰণে আমি মাইক্ৰস্কোপ ব্যৱহাৰ কৰোঁ।
তেনেকৈ মাইক্ৰ অৰ্গেনিজিম মিনছ চাম টাইনি লিভিং বিংছ, কিছুমান একদম খুবেই সৰু কি হয় অনুজীৱ বুলি কওঁ আচলতে মাইক্ৰ অৰ্গেনিজিম। চ' সেইবিলাকক কি কৰা হয় আমি খালী চকুৰে দেখি নাপাওঁ। চ' মাইক্ৰস্কোপ ইউজ কৰিলেহে আমি কি কৰোঁ মাইক্ৰ অৰ্গেনিজিমবিলাক দেখি পাওঁ। ঠিক তাৰমানে মাইক্ৰ' মানে হৈছে কি খুবেই সৰু, ভেৰি টাইনি, ভেৰি স্মল। চ' আমাৰ ইকনমিক্সত হৈছে কি কিছুমান টপিক আছে, কিছুমান বিষয় আছে যিবিলাক খুব তুলনামূলকভাৱে যিবিলাক সৰু। Some topics are smaller compared to other topics. So these smaller topics, individual units, small individual units are studied under microeconomics. So individual unit বুলি ক'লে কি হ'ব? Some individual units include economic agents like individual buyers, individual consumers, individual sellers. তো তেওঁলোকৰ যিবিলাক আমাৰ ব্যৱহাৰ বা তেওঁলোকৰ যি আচৰণ সেই সম্পৰ্কে কি কৰোঁ আমি ব্যষ্টিবাদী অৰ্থনীতিত আলোচনা কৰোঁ। সেইটো কাৰণে আমি কৈছোঁ যে ব্যষ্টিবাদী অৰ্থবিজ্ঞানত আমি অৰ্থনীতিৰ এটিৰ সৰু বা ব্যক্তি পৰ্যায়ৰ গোটসমূহৰ আৰ্থিক আচৰণ আৰু তাৰ আন্তঃক্ৰিয়াই বজাৰত সামগ্ৰী আৰু সেৱাৰ দৰ নিৰ্ণয় কিদৰে কৰে সেই সম্পৰ্কে আলোচনা কৰোঁ। আমি ব্যক্তি পৰ্যায়ৰ বা খুব সৰু যিবিলাক আমাৰ গোট আছে সেইবিলাকৰ বিষয়ে আমি আচলতে মাইক্ৰ' ইকনমিক্সত study কৰোঁ। So in microeconomics we study the behavior of individual economic agents in the market for different goods and services and try to figure out how prices and quantities of goods and services are determined through the interaction of individuals in these markets. তাৰমানে এই ইণ্ডিভিজুৱেল যিবিলাক ইউনিট আছে লাইক ইণ্ডিভিজুৱেল বায়াৰ্ছ, ইণ্ডিভিজুৱেল চেলাৰ্ছ, এজন বিক্ৰেতা হ'ব পাৰে, এজন ক্ৰেতা হ'ব পাৰে, তেওঁলোকে কি কৰে গোটেইবিলাকে বজাৰৰ যিটো দৰ মানে কিবা এটা বস্তুৰ যিটো প্ৰাইচ, সেই প্ৰাইচটো কিদৰে নিৰ্ধাৰণ কৰে সেই সম্পৰ্কে আমি ব্যষ্টিবাদী অৰ্থনীতিত আলোচনা কৰোঁ। মুঠতে এইটো কথাই মনত থবা যে মাইক্ৰ' ইকনমিক্সত কি কৰা হয় তুলনামূলকভাৱে যিবিলাক সৰু সৰু ধাৰণা আছে, সৰু সৰু যিবিলাক কনচেপ্ট আছে, কম্পেৰেটিভলি স্মলাৰ কনচেপ্টছ, ইণ্ডিভিজুৱেল ইউনিটছ, ইণ্ডিভিজুৱেল ইকনমিক ইউনিটছ, সেইবিলাকক আমি কি কৰোঁ মাইক্ৰ' ইকনমিক্সত আমি ষ্টাডি কৰোঁ। গতিকে মাইক্ৰ' ইকনমিক্সৰ বিষয়ে জনাৰ পিছতে আমি মেক্ৰ' ইকনমিক্সৰ কথাটো এইখিনিতে আলোচনা কৰি ল'লে ভাল হ'ব। মেক্ৰ' ইকনমিক্স হৈছে মাইক্ৰ' ইকনমিক্সৰ বিপৰীতটো। মাইক্ৰ' মানে কি আছিলে স্মল, মেক্ৰ' মিনছ বিগ, মেক্ৰ' মানে ডাঙৰ লাৰ্জ। তো ইকনমিক্সৰ বা অৰ্থনীতিৰ কিছুমান বিষয় আছে, কিছুমান ধাৰণা আছে যিবিলাক তুলনামূলকভাৱে অকণমান বহল পৰিসৰৰ, কিছুমান ডাঙৰ, যেনেকৈ আমাৰ ৰাষ্ট্ৰীয় আয় বা আমাৰ গোটেই দেশখনৰ যদি কওঁ দেশখনৰ ইনকামটো কিমান, গোটেই ভাৰতৰ ৰাষ্ট্ৰীয় আয় বা ভাৰতৰ মুঠতে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কিমান মুদ্ৰা যোগান ধৰিছে বা আমাৰ দেশে বিদেশৰ পৰা কিমান আমদানি কৰি আনিছে বা আমি কিমান ৰপ্তানি বিদেশলৈ কৰিছোঁ, তেনেকুৱা যিবিলাক ডাঙৰ ডাঙৰ বিষয় আছে, সেই ডাঙৰ ডাঙৰ তুলনামূলকভাৱে ডাঙৰ বিষয় সেইবিলাকক আমি সমষ্টিবাদী অৰ্থনীতিত আলোচনা কৰোঁ। তাৰমানে মেক্ৰ' ইকনমিক্স উই ট্ৰাই টু গেট এন আণ্ডাৰষ্টেণ্ডিং অফ দি ইকনমি এজ এ হোল by focusing our attention on aggregate measures such as total output, employment, aggregate price level. So these concepts are comparatively bigger in scope. So macroeconomicsত কি কৰোঁ আমি জেনেৰেলি আমি মুদ্ৰাৰ যোগান বা চৰকাৰী নীতি তেনেকুৱা ধৰণৰ যিবিলাক বহল পৰিসৰৰ আছে, কিছুমান ডাঙৰ পৰিসৰৰ আছে বিষয়, সেইবিলাকৰ বিষয়ে আলোচনা কৰোঁ। মাইক্ৰ' ইকনমিক্সত কি কৰিছিলোঁ সৰু সৰু বিষয়বিলাকৰ বিষয়ে আলোচনা কৰিছিলোঁ। মাইক্ৰ' ইকনমিক্সত আমি কৰিম কি এজন ইণ্ডিভিজুৱেল বায়াৰ, এজন ক্ৰেতা, এজন বিক্ৰেতা, এজন তেনেকুৱাকৈ সৰু সৰু বিষয়বিলাকৰ ওপৰত আলোচনা কৰোঁ। কিন্তু মেক্ৰ'ত কি কৰোঁ ডাঙৰ বিষয়বিলাক, ইণ্ডিভিজুৱেল বায়াৰবিলাক গোটেইবোৰ লগ লাগিলে কি হৈ যাব, গোটেই দেশখনৰ যিমান ক্ৰেতা আছে সেইবিলাক হৈ যাব, গোটেই দেশখনৰ গোটেইবিলাক ক্ৰেতা আৰু দেশখনৰ গোটেইবিলাক বিক্ৰেতা সেইবিলাকে লগ লাগি কি কৰিব, গোটেই দেশখনৰ যিটো দৰ প্ৰাইচ সেইটো কি কৰিব ডিটাৰমাইন কৰিব। বা তেনেকুৱা ধৰণৰ যিবিলাক ডাঙৰ ডাঙৰ পৰিসৰৰ বিষয় আছে সেইবিলাকক আমি মেক্ৰ' ইকনমিক্সত ডিছকাছ কৰোঁ। তাৰপিছতে আমি চমুকৈ মাইক্ৰ' ইকনমিক্স আৰু মেক্ৰ' ইকনমিক্সৰ পৰিসৰৰ বিষয়ে আলোচনা কৰিলেতো ভাল হ'ব। প্ৰথমতে আমি আহোঁ মাইক্ৰ' ইকনমিক্সত। মাইক্ৰ' ইকনমিক্সৰ কথা ইতিমধ্যে আমি কৈছোঁ যে মাইক্ৰ' ইকনমিক্স ষ্টাডিজ দ্য ইণ্ডিভিজুৱেল ইউনিটছ অফ এ পাৰ্টিকুলাৰ ইকনমি।
So microeconomics প্ৰথম আমাৰ ডিসকাস কৰাৰ বিষয়টো হৈছে থিওৰি অফ কনজিউমাৰ বিহেভিয়াৰ, উপভোক্তাৰ আচৰণ তত্ত্ব। So উপভোক্তাৰ আচৰণ তত্ত্বত কি কৰা হয়, so উপভোক্তা মানে কি হয়, what do you mean by a consumer? Consumer means a particular person, an individual who consumes something. Consumer means buyer বুলি ক'ব পাৰো। গতিকে কনজিউমাৰ এজনে কেনেকুৱা ধৰণৰ আচৰণ কৰে, উপভোক্তা এজনে কেনেকুৱা ধৰণৰ আচৰণ কৰে, যেতিয়া তেওঁ বজাৰলৈ যায় তেতিয়া কেনে ধৰণৰ আচৰণ কৰে, এই গোটেইবিলাক আমি কি কৰোঁ মাইক্ৰ' ইকনমিক্সত ডিছকাছ কৰোঁ। চ' আমি জানো যে কনজিউমাৰ এজন যেতিয়া বজাৰলৈ যায় তেওঁ কি কৰিব, যিখন দোকানত দামটো কম হয় তাৰ পৰা বস্তু কিনিব। চ' যেতিয়া বস্তুটোৰ দামটো বেছি হয় তেতিয়া কি কৰে, তেওঁ সেইটো বস্তু নিকিনে। So there are some behaviors of a particular consumer when he goes to the market, when he consumes something. So these behaviors are studied in microeconomics. তাৰ পিছতে আমাৰ এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে, সেইটো হৈছে উৎপাদন তত্ত্ব, theory of production. It is one of the most important topics covered under microeconomics. Production means to produce something. এটা প্ৰডাকশ্যনটো কেনেকৈ কৰিব, উৎপাদন কেনেকৈ কৰিব, in order to produce something you have to arrange some raw materials, you have to make use some factors of production. কিছুমান তোমাক কেঁচামাল লাগিব raw materials, আৰু তাৰপিছতে কি লাগিব factors of production. Factors of production মানে উৎপাদনৰ উপাদান বুলি ক'লে আমাৰ 4 ধৰণৰ উপাদান আছে। প্ৰথম হৈছে there are 4 factors of production. First of all, land. প্ৰথমতে তোমাক কি লাগিব, মাটি লাগিব। To start a particular industry, to produce something you need a plot of land. প্ৰথমতে তোমাক মাটি লাগিব, তাৰপিছত কি লাগিব, লেবাৰ লাগিব, শ্ৰম লাগিব মানে শ্ৰমিক লাগিব, তাৰপিছতে টকা পইচা আৰু মেচিন লাগিব, সেইবিলাক মেচিন বা তেনেকুৱা ধৰণৰ প্ৰযুক্তিগত সামগ্ৰী কিছুমান লাগিব, সেইকেইটাক আমি কেপিটেল বুলি কওঁ। আৰু এটা কি লাগিব, মানুহৰ এটা গ্ৰুপ লাগিব, তাৰ মেনেজাৰ্ছ থাকিব, চেলছ মেনেজাৰ থাকিব, এ গ্ৰুপ অফ মেনেজাৰ, that means মেনেজমেণ্টক আমি কওঁ অৰ্গেনাইজেশ্যন। That means there are 4 factors of production: land, labor, capital and organization. মাটি, শ্ৰমিক, মূলধন আৰু সংগঠন, এই গোটেইকেইটা উপাদানে লগ লাগি কি কৰে, সামগ্ৰীসমূহ উৎপাদন কৰে। আৰু তাৰ কাৰণে আমাৰ সামগ্ৰী উৎপাদনৰ কাৰণে আৰু এটা গুৰুত্বপূৰ্ণ বস্তু লাগিব, সেইটো হৈছে কি raw materials. So with the application of raw materials and the factors of production we can produce something. So production বুলি ক'লে কি হয়, আমাৰ production cost আছে. There are some cost involved in production like fixed cost, variable cost, explicit cost, implicit cost, different costs are there. All these are studied in microeconomics. Then we study the price determination theory. Price means the market value of a particular commodity. কোনো এটা বস্তুৰ বজাৰত যিটো মূল্য, সেই বজাৰ মূল্যটোকে আমি কি বুলি কওঁ, দৰ বুলি কওঁ। গতিকে প্ৰাইচটো কেনেকৈ ডিটাৰমাইন হয়, ছাপ'জ এটা ঘড়ী এটাৰ প্ৰাইচটো কেনেকৈ ডিটাৰমাইন হ'ব, তো তাৰ কিছুমান থিয়ৰী আছে। তাৰ কাৰণে আমাৰ ডিমাণ্ড থিয়ৰীত কোৱা হৈছে দ্য প্ৰাইচ ইজ ডিটাৰমাইন বাই দি ফ'ৰ্চেছ অফ ডিমাণ্ড এণ্ড ছাপ্লাই। গতিকে চাহিদা আৰু যোগান এই দুটা শক্তিয়ে কি কৰে, বজাৰত বস্তুৰ দৰ নিৰ্ধাৰণ কৰে বুলি কোৱা হৈছে। গতিকে এই গোটেই কথাবিলাক, প্ৰাইচটো কেনেকৈ ডিটাৰমাইন কৰা হয়, এই গোটেইবোৰ কি কৰা হয়, আমাৰ মাইক্ৰ' ইকনমিক্সত ডিছকাছ কৰা হয়। তাৰপিছতে আহিলে আমাৰ মাৰ্কেট মেকানিজিম। মাৰ্কেট মানে কি বাৰু, মাৰ্কেট এনেই আমি কি কওঁ, বজাৰ মানে কি হয়, এনেই আমি সাধাৰণ মানুহ এজনক যদি সোধা হয় বজাৰ মানে কি হয়, তেওঁ ক'ব যে বজাৰ মানে হৈছে এখন ঠাই য'ত বস্তুৰ কিনা বেচা হয়। কিন্তু আমি ইকনমিক্সত কি কওঁ, বজাৰক আমি ঠাই বুলি নকওঁ। ইন ইকনমিক্স মাৰ্কেট ইজ এন ইনষ্টিটিউশ্যন। ইকনমিক্সত মাৰ্কেটক কি বুলি কোৱা হয়, এটা অনুষ্ঠান, এটা সংস্থা। চ' মাৰ্কেট ইজ এন ইনষ্টিটিউশ্যন ডেট ক্ৰিয়েটছ এ লিংক বিটুইন চেলাৰ্ছ এণ্ড বায়াৰ্ছ। বজাৰ হৈছে এটা অনুষ্ঠান যিয়ে ক্ৰেতা আৰু বিক্ৰেতাক কি কৰে, একলগ কৰে। গতিকে এতিয়া বজাৰৰ বিভিন্ন ধৰণৰ প্ৰকাৰ আছে। There are different forms of market like perfectly competitive market, monopoly market, oligopoly market. বিভিন্ন ধৰণৰ বজাৰৰ প্ৰকাৰ আছে, আৰু বিভিন্ন ধৰণৰ বজাৰৰ প্ৰকাৰবিলাকৰ চৰিত্ৰ কেনেকুৱা হয়, the characteristics, the features of different forms of market, the price determination in different forms of market, all these are studied under microeconomics. So
তাৰ পিছতে এটা গুৰুত্বপূৰ্ণ বিষয় যেটো আমি মাইক্ৰ'ইকনমিক্সত ষ্টাডি কৰোঁ সেইটো হৈছে থিয়ৰি অফ ডিষ্ট্ৰিবিউশ্যন। থিয়ৰি অফ ডিষ্ট্ৰিবিউশ্যন মিনছ ডিষ্ট্ৰিবিউটিং দি ৰেমিউনাৰেশ্যন among different factors of production. Already we have discussed about the factors of production. I have told you that there are 4 factors of production: land, labor, capital and organization. So you have to pay remuneration to each of them. You have to pay rent to the land, you have to pay wage to the labor, you have to pay interest to capital and you have to pay profit to the organization. গতিকে আমাৰ শ্ৰমী আমি প্ৰতিটো তাৰমানে উপাদানকে তেওঁলোকৰ নিজৰ প্ৰাপ্যটো দিব লাগিব। মাটিক আমি মাটিৰ কাৰণে খাজনা দিব লাগিব, আমি শ্ৰমিকক কি দিব লাগিব, মজুৰি দিব লাগিব, আমি মূলধনৰ কাৰণে কি দিব লাগিব, মূলধনৰ কাৰণে আমি আমাৰ যেটো সুদ দিব লাগিব। তুমি বেংকৰ পৰা যদি মূলধন বা টকা ধাৰলৈ আনা তেতিয়াহ'লে তাৰ কাৰণে সুদ দিব লাগিব। আৰু সকলোতকৈ শেষত আমাৰ অৰ্গেনাইজেশ্যন তাৰমানে আমাৰ সংগঠন যেটো আমি উদ্যোগী বা উদ্যোক্তা বুলি কওঁ, উদ্যোক্তাই কি পাব, তেওঁ কি লাভ পাব, প্ৰফিট। গতিকে এই যেটো বিতৰণ, দ্য ডিষ্ট্ৰিবিউশ্যন অফ rent, wage, interest and profit among different factors of production is known as distribution theory, the theory of distribution. So theory of distribution is one of the most important topics covered under microeconomics. তো তাৰ পিছতে আমাৰ এটা নতুন সংযোজন হৈছে মাইক্ৰ'ইকনমিক্সত, সেইটো হৈছে অৰ্থনৈতিক কল্যাণ তত্ত্ব, the economic welfare theory. It is a new addition to microeconomics. Now let us discuss the scope of macroeconomics. সমষ্টিবাদী অৰ্থনীতিৰ পৰিসৰনো কি হয়? গতিকে আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে সমষ্টিবাদী অৰ্থনীতিয়ে কি কৰে, আমাৰ যিবিলাক তুলনামূলকভাৱে যিবিলাক ডাঙৰ পৰিসৰৰ বিষয় আছে বা ডাঙৰ পৰিসৰৰ ধাৰণা আছে সেইবিলাকৰ বিষয়ে আলোচনা কৰে। Macroeconomics studies the bigger concepts of economics. ইকনমিক্সৰ যিবিলাক ডাঙৰ ধাৰণা, যেনেকৈ আমাৰ ৰাষ্ট্ৰীয় আয় হ'ব পাৰে, যিদৰে আমাৰ আন্তৰ্জাতিক বাণিজ্য হ'ব পাৰে, চৰকাৰী নীতি, তেনেকুৱা ধৰণৰ যিবিলাক বিস্তৃত পৰিসৰ বা ডাঙৰ তুলনামূলকভাৱে ডাঙৰ পৰিসৰৰ যিবিলাক বিষয় আছে, তো সেইবিলাক বিষয়ে সমষ্টিবাদী অৰ্থনীতিত আমি আলোচনা কৰোঁ। গতিকে এটা সমষ্টিবাদী অৰ্থনীতিৰ মূল যিবিলাক বিষয় আছে সেইবিলাক প্ৰথমতে আমি আলোচনা কৰোঁ। প্ৰথমতে আমাৰ আহে নেশ্যনেল ইনকাম একাউণ্টিং, ৰাষ্ট্ৰীয় আয়ৰ গণনা। গতিকে মই ইতিমধ্যে কৈছোঁৱেই সমষ্টিবাদী অৰ্থনীতি ডাঙৰ বিষয়বিলাকৰ কথা আলোচনা কৰা হয়। গতিকে মাইক্ৰ'ত কি আছিলে, সৰু বিষয়বিলাক, যেনেকৈ দ্য ইনকাম অফ এন ইণ্ডিভিজুৱেল, এজন পাৰ্টিকুলাৰ বায়াৰ এজনৰ ইনকাম কিমান আছে বা ইনকামটো কেনেকৈ আহে, সেইবিলাক আমাৰ মাইক্ৰ'ইকনমিক্স আহিব। মেক্ৰ'ইকনমিক্সত কি হ'ব, গোটেই দেশখনৰ আয়টো কিমান, দেশখনৰ ইনকামটো কিমান হৈছে। ধৰা তোমাৰ দেউতাৰ ইনকাম প্ৰতিমাহে 8,000 টকা বা প্ৰতিমাহে 80,000 টকা, যিকোনো হ'ব পাৰে। তেনেকৈ আমাৰ গোটেই দেশখনৰ যিটো আয়, জাতীয় আয় বা ৰাষ্ট্ৰীয় আয়, সেইটো কিদৰে গণনা কৰা হয়। There are different methods of calculating national income. So these particular methods are studied under macroeconomics. So তাৰ পিছতে আমি কৰোঁ থিয়ৰি অফ ইকনমিক গ্ৰোথ এণ্ড ডেভেলপমেণ্ট, অৰ্থনৈতিক বিকাশ আৰু উন্নয়নৰ তত্ত্বসমূহ। ইট ইজ ওৱান অফ দি most important topics covered under macroeconomics. So growth and development, বিকাশ আৰু উন্নয়ন। বহুতে ভাবে বিকাশ আৰু উন্নয়ন একেই বস্তু হয়, কিন্তু বিকাশ আৰু উন্নয়ন একেই নহয়। There are some differences between economic growth and economic development. এতিয়া বিকাশ মানেনো কি? বিকাশ মানে হৈছে কি, বৃদ্ধি। আমি যেতিয়া কওঁ শিশু এটিৰ বিকাশ হৈছে, তাৰমানে শিশুটিৰ কি হৈছে, বৃদ্ধি হৈছে। বৃদ্ধি হৈছে মানে কি, শিশুটিৰ হাইটটো বাঢ়িছে, তাৰমানে উচ্চতা বাঢ়িছে, শিশুটিৰ ওজন বাঢ়িছে। সেই তেনেকুৱা যদি বৃদ্ধি হয় তেতিয়াহ'লে আমি কি কওঁ, বিকাশ হৈছে বুলি কওঁ। আৰু উন্নয়নটো কি হয়, ডেভেলপমেণ্টটো কি হয়, ডেভেলপমেণ্ট ইজ কোৱালিটেটিভ ইন নেচাৰ। ডেভেলপমেণ্ট মিনছ ডেভেলপমেণ্ট হ'লে কি হ'ব লাগিব, শিশুটিৰ কি হ'ব লাগিব, বুদ্ধিদীপ্ততা বাঢ়িব লাগিব, কথা ক'বলৈ ভালকৈ শিকিছে, ডাঙৰ মানুহক কেনেকুৱা আচৰণ কৰিব লাগে এইবিলাক শিকিছে, বা তেওঁ শিশুটিয়ে ডাঙৰ লগত কথা বতৰাত ভাগ ল'ব পৰা হৈছে, নিজৰ মতামত প্ৰকাশ কৰিব পৰা হৈছে। তেনেকুৱা হ'লে আমি কি কওঁ, শিশুটিৰ উন্নয়ন ঘটিছে বুলি ক'ম। তাৰমানে বিকাশ আৰু উন্নয়ন দুটা বেলেগ বেলেগ বস্তু। গ্ৰ'থ ইজ কোৱান্টিটেটিভ aspect. Growth means quantitative, increase in height, increase in weight, increase in income. So these are growth. These are indicators of growth. But development is qualitative in nature. Development is qualitative. It requires the improvement of quality.
So economic growth বুলি ক'লে কি হ'ব? Increase in national income, increase in per capita income. So these are economic, these are indicators of economic growth. Development বুলি ক'লে কি হ'ব? Quality ঠিক হ'ব লাগিব অৰ্থনীতিটোৰ। তাৰ মানে improvement in infrastructure, improvement in literacy, improvement in human development, তো improvement in equality of income. তো এই গোটেইবিলাক বস্তু কি হ'ব? Economic developmentor indicator হ'ব. So economic growth, economic developmentor কিছুমান তত্ত্ব আছে. There are different theories related to economic growth and development. All these are studied under macroeconomics. Macroeconomics এই গোটেইবিলাকৰ বিষয়ে আলোচনা কৰা হয়। তাৰ পিছতে এটা গুৰুত্বপূৰ্ণ বিষয় হ'ল ফিস্কেল এণ্ড মানিটাৰী পলিচি, ৰাজহ আৰু মুদ্ৰানীতি। ফিস্কেল পলিচি, ৰাজহ নীতি মানে হৈছে কি? চৰকাৰে আমাৰ পৰা কৰ সংগ্ৰহ কৰে আৰু কৰ সংগ্ৰহ কৰি যি উপাৰ্জন কৰে, যি টকা কৰ সংগ্ৰহ কৰি হাতলৈ আহে, সেই সংগ্ৰহিত ধনবোৰ কি কৰে? আমাৰ দেশৰ অৰ্থনৈতিক বিকাশৰ কাৰণে বা আমাৰ দেশৰ জনগণৰ সেৱাৰ কাৰণে বা বিভিন্ন ৰাস্তা পদূলি নিৰ্মাণৰ কাৰণে নতুবা বিভিন্ন আমাক সা সুবিধাবোৰ দিবৰ কাৰণে কি কৰে? ব্যৱহাৰ কৰে। গতিকে এই যিবিলাক নীতি সেইবিলাকক আমি ৰাজহ নীতি বুলি কওঁ। So fiscal policy includes the taxation, government expenditure in different heads, etc. তো fiscal policy কি হয়? টেক্সৰ কথা আহিব, কৰ বুলি ক'লে আমি জানো, কৰ বুলি ক'লে আমি কি বুলি জানো? এইটো এটা আমি মানুহে বা আমি যিসকল উপভোক্তা আছোঁ, যিসকল আমি নাগৰিক আছোঁ দেশখনৰ, আমি কি কৰিব লাগে? কিবা এটা সামগ্ৰী ক্ৰয় কৰিলে বা চৰকাৰী কিবা এটা সুবিধা উপভোগ কৰিলে কি কৰিব লাগে? আমি চৰকাৰক এটা বৰঙণি আমাৰ ফালৰ পৰা দিব লাগে। সেইটোক আমি কি বুলি কওঁ? টেক্স বুলি কওঁ। টেক্স ইজ এ কম্পালচৰি কণ্ট্ৰিবিউশ্যন মেড বাই দি চিটিজেন অফ এ কাণ্ট্ৰি। তো সেই টেক্সটো গভমেণ্টে কি কৰে? গভমেণ্ট কালেক্টছ টেক্সেছ। দেয়াৰ আৰ ডিফাৰেণ্ট কাইণ্ডছ অফ টেক্স। আমি জানো টেক্সৰ বিভিন্ন প্ৰকাৰ আছে, যেনেকৈ ইনকাম টেক্স, গুডছ এণ্ড ছাৰ্ভিচ টেক্স, বিভিন্ন ধৰণৰ টেক্স আছে। গতিকে টেক্সবোৰ গভমেণ্টে কালেক্ট কৰে, টেক্সবোৰ সংগ্ৰহ কৰে আৰু কৰ কাটল সংগ্ৰহ কৰি যি ধন উপাৰ্জন কৰে, সেই ধনবোৰ আমাৰ ছ'চিয়েল ৱেলফেয়াৰ কাৰণে খৰচ কৰে। তো সেইটোক আমি কওঁ গভমেণ্ট এক্সপেণ্ডিচাৰ। গভমেণ্ট এক্সপেণ্ডিচাৰ মিনছ দ্য স্পেণ্ডিং অফ দি গভৰ্ণমেণ্ট ইন ডিফাৰেণ্ট হেডছ ফৰ ব্ৰিঙিং ছ'চিয়েল এণ্ড ইকনমিক ৱেলফেয়াৰ। চ' এই গভমেণ্টৰ এই যিমানবিলাক পলিচি আছে, টেক্স, এক্সপেণ্ডিচাৰ, বাজেটিং, বা গভমেণ্টে কেতিয়াবা বাহিৰৰ পৰা টকা ধাৰলৈও ল'বলগীয়া হ'ব পাৰে। গভমেণ্ট sometimes borrows money from foreign countries as well as from its citizens. So all these are known as fiscal policies. তেনেকৈ মানিটাৰী পলিচি, মুদ্ৰানীতি। মুদ্ৰানীতি মানে হৈছে আমাৰ দেশ the policies related to the supply of money. আমাৰ দেশৰ যিটো মুদ্ৰাৰ যোগান, মুদ্ৰা কোনে যোগান ধৰে তোমালোকে নিশ্চয় জানা। মুদ্ৰা আমাৰ যিটো ভাৰতীয় ৰিজাৰ্ভ বেংক, ভাৰতীয় ৰিজাৰ্ভ বেংকে কি কৰে? আমাৰ গোটেই দেশতে মুদ্ৰাৰ যোগান ধৰে। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ছাপ্লাইজ মানি ইন আৱাৰ কাণ্ট্ৰি। তো এতিয়া মুদ্ৰাৰ যিটো যোগান ধৰে তাৰ কিছুমান নিয়ম নীতি আছে। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কিমান মুদ্ৰা যোগান ধৰিব লাগিব, কেতিয়া মুদ্ৰাৰ যোগান বৃদ্ধি কৰিব লাগিব, কেতিয়া মুদ্ৰাৰ যোগান কমাব লাগিব, এই গোটেইবিলাক নীতিবিলাক নিৰ্ধাৰণ কৰে। গতিকে এই গোটেই নীতিবিলাকক আমি কি বুলি কওঁ? মুদ্ৰানীতি। ডেট মিনছ মানিটাৰী পলিচি ইজ ৰিলেটেড টু দি ছাপ্লাই অফ মানি হুইচ ইজ কণ্ট্ৰলড বাই দি চেণ্ট্ৰেল বেংক অফ এ পাৰ্টিকুলাৰ কাণ্ট্ৰি। চ' তাৰপিছতে আৰু এটা গুৰুত্বপূৰ্ণ বিষয় হ'ল মেক্ৰ' ইকনমিক্সৰ, এইটো হৈছে ইণ্টাৰনেশ্যনেল ট্ৰেড, আন্তৰ্জাতিক বাণিজ্য। ইণ্টাৰনেশ্যনেল ট্ৰেড মিনছ দ্য ট্ৰেড এক্ৰছ পলিটিকেল বাউণ্ডেৰিজ। চ' এখন দেশৰ পৰা আন এখন দেশলৈ বা দেশসমূহৰ মাজত হোৱা এখন দেশৰ পৰা আন এখন দেশৰ লগত হোৱা যিটো বাণিজ্য, সেই বাণিজ্যক আমি কি বুলি কওঁ? আন্তৰ্জাতিক বাণিজ্য বুলি কওঁ। ত' আন্তৰ্জাতিক বাণিজ্যত বিষয়টো আমি ইতিমধ্যে ভালদৰে জানোৱেই। দুটা বস্তু আছে, এক্সপৰ্ট মানে কি? ৰপ্তানি, আৰু এটা হৈছে ইম্পৰ্ট মানে আমদানি। এক্সপৰ্ট মিনছ চেলিং চামথিং টু ফৰেইন কাণ্ট্ৰিজ। তো কিবা এটা সামগ্ৰী আমি কি কৰোঁ? অন্য দেশক বিক্ৰী কৰাটোক আমি কি কওঁ? এক্সপৰ্ট বুলি কওঁ, ৰপ্তানি কৰা। আৰু অন দি আদাৰ হেণ্ড ইম্পৰ্ট মিনছ বাইং চামথিং ফ্ৰম এব্ৰড। আমি বিদেশৰ পৰা কিবা এটা ক্ৰয় কৰি যদি আনো, সেইটোক আমি কি বুলি কওঁ? ইম্পৰ্ট বুলি কওঁ। গতিকে এক্সপৰ্টছ এণ্ড ইম্পৰ্টছ constitute our foreign or international trade. So there are some rules and regulations in international trade. There are some theories as well.
তো আন্তৰ্জাতিক বাণিজ্যৰ কিছুমান নীতি কেনেকৈ আমি ৰপ্তানি কৰিম, আমদানি কিদৰে কৰা হ'ব, ৰপ্তানি শুল্ক কিদৰে প্ৰয়োগ কৰা হ'ব, আমদানি শুল্ক কিদৰে প্ৰয়োগ কৰা হ'ব, তেনেকুৱা বিভিন্ন ধৰণৰ কিছুমান নিয়ম নীতি আছে। তাৰে কিছুমান নিয়ম নীতি আমাৰ কিছুমান আন্তৰ্জাতিক অনুষ্ঠান আছে, যেনেকৈ আন্তৰ্জাতিক বিত্তীয় প্ৰতিষ্ঠান যেনেকৈ IMF, ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড, ৱৰ্ল্ড বেংক, ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন, তেনেকুৱা ধৰণৰ যিবিলাক আন্তৰ্জাতিক অনুষ্ঠান আছে সেইবিলাকে কিছুমান নীতি নিৰ্ধাৰণ কৰি দিয়ে। তো সেইবিলাকৰ বিষয়েও আমি গোটেইবিলাক মেক্ৰ' ইকনমিক্সত ষ্টাডি কৰোঁ। চ' তাৰপিছতে এটা গুৰুত্বপূৰ্ণ বিষয় হ'ল মেক্ৰ' ইকনমিক্সত ট্ৰেড চাইকেল, বাণিজ্য চক্ৰ। বাণিজ্য চক্ৰ মানে কি হয়, আমাৰ অৰ্থনীতি এখনত অৰ্থনৈতিক কাৰ্যকলাপ যিবিলাক আছে, অৰ্থনৈতিক কাৰ্যকলাপ বুলি ক'লে কনজামশ্যন, ভোগ, তেনেকৈ বিনিয়োগ, ইনভেষ্টমেণ্ট, তাৰপিছতে এক্সপৰ্টছ, ইম্পৰ্টছ। গতিকে এই গোটেইবিলাক কি হয়, কেতিয়া উঠা নমা হৈ থাকে। There is cyclical or wave-like fluctuation of aggregate economic activities. So this cyclical phenomenon, the wave-like phenomenon of aggregate economic activities is known as trade cycle. বাণিজ্য চক্ৰ মানে কি হয়, আমাৰ মানে উত্থান পতন, আমাৰ অৰ্থনৈতিক কাৰ্যকলাপ যেনেকৈ ভোগ, বিনিয়োগ, আমদানি, ৰপ্তানি বা নিয়োগ সৃষ্টি, উৎপাদন, এই গোটেইবিলাক যিবিলাক অৰ্থনৈতিক কাৰ্যকলাপ, এইবিলাক কি হয়, কেতিয়াবা খুব ওপৰলৈ গুচি যায় আৰু কেতিয়াবা নামি আহে। এই যিটো উত্থান পতন, এই বাণিজ্যিক উত্থান পতন, সেই উত্থান পতনটোক আমাৰ কি কৰা হয়, কি বুলি কোৱা হয়, ট্ৰেড চাইকেল বা বাণিজ্য চক্ৰ বুলি কোৱা হয়। গতিকে বাণিজ্য চক্ৰৰ বিভিন্ন যিবিলাক প্ৰকাৰ আছে বা বাণিজ্য চক্ৰৰ বিভিন্ন যিবিলাক স্তৰ আছে, এই গোটেইবিলাক আমি সমষ্টিবাদী অৰ্থনীতিত আলোচনা কৰোঁ। তাৰপিছত আৰু এটা গুৰুত্বপূৰ্ণ বিষয়, ওৱান অফ দি মষ্ট ইম্পৰ্টেণ্ট টপিকছ অফ মেক্ৰ' ইকনমিক্স ইজ আনএমপ্লয়মেণ্ট প্ৰব্লেম, নিবনুৱা সমস্যা। গতিকে দেৰ আৰ ডিফাৰেণ্ট ফৰ্মছ অফ আনএমপ্লয়মেণ্ট প্ৰব্লেমছ। চ' আনএমপ্লয়মেণ্ট প্ৰব্লেমৰ বিভিন্ন প্ৰকাৰ আছে, ডিফাৰেণ্ট কজেছ অফ আনএমপ্লয়মেণ্ট, ডিফাৰেণ্ট ফিচাৰ্ছ, ডিফাৰেণ্ট ৰিমেডিয়েল মেজাৰ্ছ। চ' অল দিজ আৰ ষ্টাডিড আণ্ডাৰ মেক্ৰ' ইকনমিক্স। দেন আৰু এটা খুব গুৰুত্বপূৰ্ণ বিষয়, সেইটো হৈছে মুদ্ৰাস্ফীতি। মুদ্ৰাস্ফীতি, ইনফ্লেশ্যন। ইনফ্লেশ্যন মিনছ কণ্টিনিউৱাছ ৰাইজ ইন দি প্ৰাইচেছ অফ গুডছ এণ্ড ছাৰ্ভিচেছ। চ' বয় বস্তু বা দ্ৰব্য সামগ্ৰী এইবিলাকৰ দৰ একেলেঠাৰিয়ে যেতিয়া বাঢ়ি থাকে, নিৰবিচ্ছিন্নভাৱে যেতিয়া দ্ৰব্য সামগ্ৰীৰ দৰটো বৃদ্ধি পায়, যেতিয়া গ্ৰাহকৰ অসুবিধা হয় ক্ৰয় কৰিবৰ কাৰণে, তো তেনেকুৱা অৱস্থাটোক আমি কি বুলি কওঁ, মুদ্ৰাস্ফীতি বুলি কওঁ। গতিকে ভাৰতীয় অৰ্থনীতিত এইটো এটা খুব কৈ থকা হয়, পেপাৰে পত্ৰই তোমালোকে প্ৰায় পাই থাকা যে ভাৰতত খুব মুদ্ৰাস্ফীতি হৈছে, ইনফ্লেশ্যন। ইনফ্লেশ্যনটো বেলেগ একো বস্তু নহয়, সেইটো হৈছে কি, এটা পৰিস্থিতি, এটা অৰ্থনৈতিক পৰিস্থিতি য'ত সামগ্ৰীৰ দৰ বৃদ্ধি পায়, সামগ্ৰীৰ দৰ খুব বেছি বৃদ্ধি পায়। আৰু দৰটো কেনেকৈ বৃদ্ধি পাব, সেইটো নিৰবিচ্ছিন্নভাৱে মানে একেলেঠাৰিয়ে বৃদ্ধি পাব। গতিকে একেলেঠাৰিয়ে যদি গোটেই দেশখনৰ যিটো দৰ স্তৰ, সামগ্ৰিক দৰ স্তৰ বৃদ্ধি পায়, তেতিয়া আমি দেশখনত মুদ্ৰাস্ফীতি বুলি কওঁ। That means rise in the aggregate price level in the economy is known as inflation. এতিয়া আমি মেক্ৰ' ইকনমিক্সত কি কৰোঁ, সমষ্টিবাদী অৰ্থনীতিত মুদ্ৰাস্ফীতিৰ বিভিন্ন প্ৰকাৰ, মুদ্ৰাস্ফীতিৰ বিভিন্ন কাৰণ, মুদ্ৰাস্ফীতিৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমাৰ উপায়, সেইবিলাকৰ বিষয়ে আলোচনা কৰোঁ। ইন মেক্ৰ' ইকনমিক্স উই ষ্টাডি the different types of inflation, causes of inflation, remedial measures of inflation. All these are studied under macroeconomics. So actually macroeconomics আৰু যথেষ্ট বিষয় আছে macroeconomicsত, যিবিলাক আমি আলোচনা কৰোঁ। গতিকে macroeconomicsৰ এই গোটেইবিলাক আমি ইয়াতে আলোচনা কৰি শেষ কৰাটো সম্ভৱ নহ'ব। আচলতে macroeconomicsটো বহুত ডাঙৰ বস্তু হয়, আৰু macroeconomicsৰ নতুন নতুন কিছুমান সংযোজন আহি আছে, যেনেকৈ এনভাইৰনমেণ্টেল ইকনমিক্স, পৰিৱেশ বিজ্ঞান। সেইটো এটা macroeconomicsৰ এটা গুৰুত্বপূৰ্ণ আমি বিষয় বুলি ক'ব পাৰোঁ। macroeconomics মানে অৱশ্যে পৰিৱেশ বিজ্ঞানত পৰিৱেশ অৰ্থনীতি, পৰিৱেশ বিজ্ঞান বুলি কৈ পাইছিলোঁ মই, আচলতে পৰিৱেশ অৰ্থনীতি, এনভাইৰনমেণ্টেল ইকনমিক্সত মাইক্ৰ' আৰু মেক্ৰ' দুইটাই আছে। হ'লেও আমি মেক্ৰ' ইকনমিক্সত সমষ্টিবাদী অৰ্থনীতিৰ বেছি বৈশিষ্ট্য দেখিবলৈ পাওঁ। গতিকে পৰিৱেশ অৰ্থনীতিত কি কৰা হয়, আমাৰ অৰ্থনৈতিক কাৰ্যকলাপবিলাকৰ যিটো
প্ৰভাৱ আমাৰ পৰিৱেশত যিটো প্ৰভাৱ পৰে অৰ্থনৈতিক কাৰ্যকলাপবিলাকৰ সেইবিলাকৰ কথা আলোচনা কৰা হয় ইন এনভাইৰনমেণ্টেল ইকনমিক্স উই ষ্টাডি দি ইম্পেক্ট অফ ইকনমিক এক্টিভিটিজ অন আৱাৰ নেচাৰেল এনভাইৰনমেণ্ট ঠিক তেনেকৈ এনভাইৰনমেণ্টেল ইকনমিক্সৰ দৰে আৰু বিভিন্ন নতুন নতুন শাখাৰ সংযোজন হৈছে মেক্ৰ' ইকনমিক্সত গতিকে সেইবিলাকৰ বিষয়েও আমি কেতিয়াবা অধ্যয়ন কৰিম গতিকে আজিৰ শ্ৰেণীত আমি ইমানেই আলোচনা কৰিলোঁ so with this I'd like to conclude our class so you may leave your valuable comment if you have any doubt any questions related to this class you may leave a comment in the comment box thank you